ঊনৈছশ ঊনাশী চনৰ পৰা দুহেজাৰ তেইছ চনলৈকে আলফাৰীৰ চৌৰাল্লিছ বছৰীয়া সংগ্ৰামৰ বিভিন্ন ক কথা আমি পাতি আছোঁ এইসমূহৰ আমি পৰ্যালোচনা কৰি আছোঁ আৰু আমাৰ সৈতে যিহেতু উপস্থিত আছে তিনিগৰাকীকৈ বিশেষ ব্যক্তি আৰু আমাৰ সৈতে এই মুহূৰ্তত অনলাইনত উপস্থিত আছে বুলন কুমাৰ শইকীয়া বিশিষ্ট লেখক আৰু সমালোচক তেখেত উপস্থিত আছে আমাৰ সৈতে আমি আপোনালোকক পোনে পোনে লৈ যাব বিচাৰিছোঁ কম্পিউটাৰ স্ক্ৰীণলৈ আৰু আমি তেখেতৰ পৰা জানিম যে আলফাৰ এই চুক্তিখন ত্ৰিপাক্ষিক চুক্তিখন আচলতে তেওঁ কি ধৰণে বিশ্লেষণ কৰিব বিচাৰিছে যিখন চুক্তি সম্পন্ন হ'ল আলফাৰ দীঘলীয়া সংগ্ৰামৰ পৰিপ্ৰেক্ষিতত প্ৰথম কথাটো হ'ল সেই চুক্তিখনৰ কাৰ্য যিটো কাৰ্যকৰিতা সেয়া প্ৰতিপন্ন কেতিয়াও নহয় কাৰণ আলফাৰ যিসকলে চুক্তিত স্বাক্ষৰ কৰিছে তেওঁলোকে ইতিমধ্যে মূল সুতিলে ঘূৰি অহা লোক আৰু তেওঁলোকৰ অৱস্থা ইমানেই দুৰ্বিসহ যে তেওঁলোকে পুনৰ সংগ্ৰামৰ পথলৈ যোৱাৰ কোনো ৰাস্তা নাই আৰু এইকাৰণে কাৰ্যকৰী নহয় যে আলফাৰ যি ঐতিহাসিক দাবী আছিল সেই সংগ্ৰামখনৰ আধাৰত যিসকলে এতিয়াও সংগ্ৰামৰত হৈ আছে তেওঁলোক কিন্তু এই চুক্তিখনৰ বা এই প্ৰক্ৰিয়াটোৰ অপক্ষে নাই যিটো কথা চুক্তিখনৰ পৰৱৰ্তী সমস্যাত আমি দেখিবলৈ পাইছো এতিয়া কথাটো হ'ল আপোনালোকে যে যিটো প্ৰশ্ন উত্থাপন কৰিছে এটা ৰাজনৈতিক সমস্যা যিটো স্বতন্ত্ৰ অসমৰ এটা দাবীক লৈ পিনে আৰম্ভ হোৱা এখন জাতীয় মুক্তি সংগ্ৰাম বুলি যাক কোৱা হৈছিল তাক অৰ্থনৈতিক পেকেজেৰে সীমাবদ্ধ কৰিব পাৰি নোৱাৰি এইটো নিতান্ত এটা বাতুলতা ধৰণৰ কাৰ্যকলাপ হৈছে আৰু আটাইতকৈ আহ বেছি মই বাতল আমি দেখিছো আলফাৰ যিগৰাকী সম্পাদক অনুপ চেতিয়া তেওঁ নিজেই আহ কেইবাবাৰো সংগঠনটোৰ পৰি অহাৰ পাছতো প্ৰায় একক প্ৰচেষ্টাৰে তেওঁ উত্থান ঘটোৱাত গোটেই অসম ঘূৰি সক্ষম হৈছিল তেনেকুৱা এগৰাকী মানুহে তেনেকুৱা এগৰাকী ব্যক্তিয়ে যেতিয়া উল্লেখ কৰে যে এই চুক্তিখন হোৱাৰ কাৰণে মই সুখী হৈছোঁ অন্যথা মই ষোল্ল বছৰ বাংলাদেশৰ জেলত থাকিলোহেতেন ষোল্ল বছৰ ধৰি জেলত আছিলোঁ আমাৰ কথাটো হ'ল নেলচন মাণ্ডেলাৰ দৰে বিশ্ববিখ্যাত এগৰাকী বিপ্লৱীয়েও সাতাইছ বছৰকৈ জেলত অন্ধকাৰ কুঠৰিত তেওঁ জীৱন কালাতিপাট কৰিছে নেলচন মাণ্ডেলাৰ দৰে গণ সংগ্ৰাম হয়তো অনুপ চেতিয়াই গঢ়ি তোলা নাই অনুপ চেতিয়াই ধৰা পৰিছিলে ছেটেলাইট ফোন অবৈধভাৱে থোৱাৰ কাৰণেহে আৰু তাৰ প্ৰেক্ষাপতো বহু কিছু কথা আছে এতিয়া সেই মানুহজনে যি ধৰণে কলে যে মই বাংলাদেশৰ জেলত থাকিলোহেতেন আৰু চুক্তিখন নোহোৱাহেতেন যে এইটোৱে মোৰ কাৰণে সকাহ বা মোৰ কাৰণে সুখী হোৱাৰ এটা অৱলম্বন সেইটো এটা আচলতে বিপ্লৱী সত্তা থকা মানুহ এজনৰ বক্তব্য হব নোৱাৰে আৰু এয়া তেনে ৰাধা কেচলীয়া এজন আহ তথাকিত বিপ্লৱীৰ বক্তব্য হ'ব পাৰে আৰু যিখিনি কথা আপুনি নিশ্চয় মন কৰিব যে আলফাৰ সংগ্ৰামত আমি অসমত দুজন ৰাজ্যপাল দেখিছো আলফাৰ একেবাৰে প্ৰথমতে যেতিয়া তেওঁলোকে সামৰিক অভিযানৰ মুখামুখি হৈছিল সেই সময়ত অসমৰ ৰাজ্যপাল আছিল লোকনাথ মিশ্ৰ তেওঁ নিজেও কৈছে যে আলফা এটা ৰাজনৈতিক সমস্যা আৰু ইয়াৰ সমাধান হব লাগিব ৰাজনৈতিক স্তৰত দ্বিততে আৰু এগৰাকী আমি দেখিছিলো তেওঁ অসমত ৰাজ্যপাল হোৱাৰ পূৰ্বেই আহিছিল জিঅ' চি হৈ তেওঁ হ'ল এছ কে সিনহা পিছলৈ ৰাজ্যপালো হৈছিল আৰু সেই এছ কে সিনহাই আহি যেতিয়া সামৰিক বাহিনীত চাকৰি কৰি আছিল তেওঁ আলফা দমন কৰিবলৈ আহি অসমত ঘোষণা কৰিছিল যে ছমাহৰ ভিতৰতে মই আলফা দমন কৰিম কাৰ্যত সেয়া হৈ নুঠিল তেওঁ সামৰিক বাহিনীৰ পৰা অৱসৰ ল'লে আৰু দিল্লীৰ আশীৰ্বাদত তেওঁ অসমৰ ৰাজ্যপাল হৈও আহিল কিন্তু আলফা তেতিয়াও থাকিল আৰু বৰ্তমান পৰ্যন্ত আছে এতিয়া যিখিনি দেখিলো আমি দীঘলীয়া পৰিক্ৰমাত যে সামৰিক দমন নিপীড়ন বিভিন্ন ধৰণৰ প্ৰলোভন এনেকুৱা ধৰণৰ কাৰ্যকলাপ বা শান্তি আলোচনা তথাপিতো আলোচনা এনেকুৱা ধৰণৰ আলোচনাও বহু হৈছে পূৰ্বেও বহু আলফাৰ নেতাক দিল্লীৰ পৰা জেপত সোণৰ কলম ভৰাই দিয়া হৈছিল গাড়ীখন এম্বেচাদৰ এখন এখন আত্মসৰ্পন যিয়ে কৰিছিল তেওঁলোকক দিয়া হৈছিল সেই সময়ত এক লাখ দুই লাখ টকাকৈ আৰ্থিক সাহায্যও দিয়া হৈছিল কিন্তু সেইবিলাকে এই যিখন জাতীয় মুক্তি সংগ্ৰাম আলফাৰ যিখন সংগ্ৰাম এইটো অৱশ্যে স্বীকাৰ কৰিব লাগিব যে আলফাৰ সংগ্ৰামখনত বহু কথা আছে বহু ভুলৰ অৱতাৰণা আছে যিটো হয়তো সম্ভৱ যিটো আমি দেখিছোঁ যে পৰেশ বৰুৱাই নিজেও বাৰম্বাৰ স্বীকাৰ কৰিছে যে আমাৰ এসময়ত ভুল হৈছে কিন্তু তথাপিও যে চলি আছে এই সংগ্ৰামখন এই সংগ্ৰামখনৰ ন্যতাটো একে কোবেই এনেকুৱা ধৰণৰ তথাকথিত শান্তি আলোচনা উবধৌকন এনেকুৱা ধৰণৰ প্ৰক্ৰিয়াৰে শেষ কৰিব পৰা নাযায় আৰু এই নোযোৱাৰ কাৰণটো পুনৰবাৰ যিসকল দীঘলীয়া সময় ধৰি মুকলি আকাশৰ তলত আছে বিপ্লৱৰ পন্থা এৰি পৰিত্যাগ কৰি তেওঁলোকে পুনৰ আলফাৰ নামত এখন চুক্তি কৰিছে আৰু স্বাভাৱিকতে এই কথাটো বিতৰ্ক আহিবই আৰু যিহেতু আহ ৰাজনৈতিক এটা সমাধান সূত্ৰৰ কোনো ধৰণৰ ইয়াত কোনো প্ৰসংগই উত্থাপন নহল যিখন চুক্তি যিটো পেকেজ ইয়াত কোনো ধৰণৰ ৰাজনৈতিক কথা নাহিল এতিয়া স্বাভাৱিকতে এওঁলোকে যিখন যিখিনি কাম কৰিলে আচৰণ কৰিলে সেই আচৰণখিনিক লৈতো ব্যংগ হবই কৌতুক হবই আৰু তেওঁলোকে প্ৰথম কথাটো হ'ল নিজেতো ভিত্তিহীন কৰি তুলিছেই আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল ভাৰতীয় প্ৰেক্ষাপটত প্ৰায় প্ৰকাশ কৰি দিছে যে অসমত প্ৰায় সকলো বস্তুৱেই বিক্ৰী হয় যিমানেই যিমান বিপ্লৱ বৈপ্লৱিক চেণ্টিমেণ্ট নাথাকক কিয় সেই বৈপ্লৱিক চেণ্টিমেণ্টটো খুব বিক্ৰী কৰে আৰু আচলতে তেওঁলোকক মইতো পূৰ্বতে ঘোষণাই কৰিছোঁ আধা কেজি বিপ্লৱী বুলি এতিয়া তেওঁলোকৰ পৰা বৰ বেছি প্ৰত্যাশা কৰাৰ কোনো কথা নাছিল কিন্তু কথাটো হ'ল আমি এই প্ৰক্ৰিয়াটো সৰহদিন চলি থাকিব দিব নোৱাৰোঁ এগৰাকী সাধাৰণ নাগৰিক হিচাপে হয়তো আপুনিও নোৱাৰিব ময়ো সেইটো যিহেতু গোটেই প্ৰক্ৰিয়াটো শৈশৱৰ পৰাই দেখি আহিছোঁ আমিও এই প্ৰক্ৰিয়া এনেকুৱা ধৰণৰ প্ৰক্ৰিয়াবিলাকৰ যিটো ফলাফল তাৰ এটা প্ৰকাণ্ড শূন্য সেই শূন্যটোৰ প্ৰতি লক্ষ্য ৰাখি আমিও যিহেতু সমৰ্থন কৰিব নোৱাৰোঁ সেইকাৰণে আমাৰ পোনপতিহা প্ৰস্তাৱটো হ'ল দুয়োপক্ষৰ প্ৰতি আলফা স্বাধীনৰ প্ৰতিও লগতে ভাৰত ৰাষ্ট্ৰ ব্যৱস্থাৰ যিটো কেন্দ্ৰীয় চৰকাৰ হওক ৰাজ্য চৰকাৰৰ প্ৰতিও আহ অসমৰ যিগৰাকী মুখ্যমন্ত্ৰী তেওঁ বাৰম্বাৰ কৈ থাকে যে ভাই ককাকাইৰ দৰে সম্পৰ্ক বা পৰেশ বৰুৱা ডাঙৰীয়াও কয় যে হিমন্ত বিশ্বক তেওঁৰ মৰ্মৰ ভাতৃ গতিকে তেওঁলোকৰ ভাই ককাইৰ সম্পৰ্কবোৰ তেওঁলোকৰ ব্যক্তিগত স্তৰত থওক কিন্তু অসমৰ শান্তিৰ স্বাৰ্থত অসমৰ যিটো ঐচ্ছিক পৰিচয় অসমৰ যিটো জাতীয় পৰিচয় অসমৰ যি নিগোষ্ঠীয় স্বকীয় পৰিচয় অসমৰ ভাষা সংস্কৃতিৰ প্ৰতি যি আমি উত্তৰ বলৰ পৰা প্ৰত্যাহ্বান অহা বুলি বাৰম্বাৰ কৈ আহিছো বা সেইটো আমি দেখিছো অসমৰ সাংস্কৃতিক যিটো জীৱন আছে জনজীৱন আছে সেইটোক যি অতিকেন্দ্ৰিক ব্যৱস্থাটোৱে আহ নিষ্পেষণ কৰিব ধৰিছে শোষণ কৰিব ধৰিছে বা সেইটোক একেবাৰে বিলিং কৰি দিব বিচাৰিছে সেই ধৰণৰ প্ৰক্ৰিয়াটোক আমি বাধা দি যাতে এই যিখন সংগ্ৰাম চলি আছে সেইখনৰ ৰাজনৈতিক এটা মীমাংসাৰ বাট ওলায় তাৰ কাৰণে আমি দুয়োটা পক্ষকে উদ্যোগ ল'বলৈ আহ্বান জনাইছোঁ আৰু আশা কৰিছোঁ অসমৰ মানুহে দিল্লীৰ অৰ্থনৈতিক পেকেজত বৰ বিশেষ আশা নকৰে এইটো এনেকুৱা ধৰণৰ এটা বস্তু নহয় যে ইকনমিকেলি কিবা এটা পেকেজ দিলে কাৰোবাৰ সংস্থাপন হ'ল কাৰোবাৰ কিবা কেইখনমান ইনষ্টিটিউট হ'ল বা এনেকুৱা ধৰণৰ অসমত বিনিয়োগৰ সম্ভাৱনা হ'ল এনেকুৱা ধৰণৰ কথাবিলাকত আচলতে সীমাবদ্ধ হৈ থকা নাই এইখন হ'ল এটা জাতীয় চেণ্টিমেণ্ট জাতীয় যিখিনি প্ৰবঞ্চনা আমি ভোগ কৰি আহিছিলোঁ এই মানুহখিনি অসমীয়া মানুহখিনিক যে সঁচাকৈ ভাৰতীয় ব্যৱস্থাটোৰ মাজত থাকিও সম্ভ্ৰমপূৰ্ণভাৱে এটা আহ অৱস্থাত থাকিব পাৰে বা অসমীয়া মানুহে অৱজ্ঞাৰ মুখামুখি হব নল হ'ব নালাগে বা অসমৰ যি সম্পদ আছে সেই সম্পদসমূহৰ উপযুক্ত ব্যৱহাৰ আৰু ইয়াত অসমীয়া মানুহৰ অংশগ্ৰহণো যে দৰকাৰ সেই কথাখিনি স্পষ্ট হ'ব লাগে এনেকুৱা কিছু কেতবোৰ পৰি এনেকুৱা কেতবোৰ বিষয়ক লৈ দুয়োটা পক্ষই এই আলোচনাখন এটা মীমাংসাজনক পৰ্যায়লৈ লৈ যাব পাৰে আৰু আজিৰ তাৰিখত আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল আপুনি চাব যে অসমক বাদ দি উত্তৰ পূবৰ আটাইকেইখন ৰাজ্য জনজাতীয় ৰাজ্য সংৰক্ষণো আছে ইমান পাৰ্মিট ব্যৱস্থাও আছে অসমত যদি সেইখিনিও কৰা হয় তেতিয়া মই ব্যক্তিগতভাৱে নাভাবোঁ যে অসমৰ বৰ বিশেষ কিবা পৰিৱৰ্তন হ'ব কাৰণ যিহেতু অতিকেন্দ্ৰিক শাসন ব্যৱস্থা তাৰ মাজত আমি আছো যিহেতু শোষণ আহ প্ৰকৃতিগত যিখিনি প্ৰকৃতি প্ৰাকৃতিক সম্পদ সেইখিনিৰ শোষণ সেইখিনিৰ ভোক যিহেতু কেন্দ্ৰই গ্ৰহণ কৰি আহিছে আৰু তাৰ ৰয়েল্টিৰ নামত সামান্য কিবা এটাহে প্ৰাপ্য আমি পাবলৈ সক্ষম হৈছো বা ৰাজ্যখনে পাইছে এতিয়া আমি ভাবোঁ যে তথাপিও আহ যিহেতু এই প্ৰাকৃতিক সম্পদৰ ওপৰত যিহেতু আমাৰ অধিকাৰ খিনি নাই গতিকে এনেকুৱা ধৰণৰ কথাবিলাক আচলতে মুকলিকে আলোচনা হোৱা উচিত তেতিয়াহে আহ গোটেই অসম গোটেই ভাৰতৰ যিটো ফেডাৰেল ব্যৱস্থাটো এটা শক্তিশালী হোৱাৰ আহ সুবিধা থাকে আৰু অসমৰ জন জাতি জনগোষ্ঠীসমূহেও স্বতন্ত্ৰভাৱে চিন্তা কৰিব পৰা এটা ৰাস্তা ওলাই বাট কাটে আৰু আপুনি মন কৰিব যে তেওঁলোকে ঊনত্ৰিশ ডিচেম্বৰৰ অতি দুখ লগা কথা চুক্তি এটা পৰ্যায়ত কৈছে যে অসমত ইমান বছৰৰ ভিতৰত পাঁচ হাজাৰ কোটি টকাৰ বিনিয়োগ সম্পন্ন হ'ব কিন্তু আপুনি মন কৰিব প্ৰায় ঊনৈছ হাজাৰ কোটি টকা কেৱল খাৰুৱা তেলৰ ৰয়েল্টিৰ কাৰণে তৰুণ গগৈ চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ ওপৰত অভিযোগ দাখিল কৰি থৈছিল অৰ্থাৎ পাঁচ পাঁচ হাজাৰ টকাৰ বিনিয়োগ এটা পাঁচ হাজাৰ টকাৰ পেকেজ এটা সৰু কথা তাৰ তিনি গুণেই আমাক ৰয়েলটিৰ পৰা বঞ্চিত কৰি থৈ দিয়ে তিনিগুণতকৈ অধিক টকা আৰু আজিৰ তাৰিখতো যদি আপুনি চাই যে অসমে ৰয়েলটিৰ নামতে দহ হাজাৰ কোটি টকাতকৈ বেছি পাবলৈ আছে এই ৰয়েল্টি নিৰ্ধাৰণ কৰে কোনে কেনেদৰে নিৰ্ধাৰণ কৰে অৰ্থাৎ আমি কিবা জানো নেকি যে অসমৰ পৰা কিমান তৈল সম্পদ লৈ যোৱা হৈছে অসমৰ পৰা কিমান খাৰ পাতেল তেওঁলোকে যিমান নিছে সেইটো আমাক দেখাইছা আমি তাকে মানি ল'বলৈ বাধ্য তেওঁলোকে কৈছে যে ইমানখিনি বিনিময় আপোনালোকে তোমালোকে বোলে ইমানখিনি ৰয়েলটি পাবা ত' আমি সেইটো মানি ল'বলৈ বাধ্য আচলতে কিমান নিছে কিমান সৰবৰাহ হৈছে ইয়াৰ পৰা অসমৰ পৰা কিমান লৈ যোৱা হৈছে আৰু ৰয়েলটিৰ নামত কিমান দিয়া হৈছে আৰু ৰয়েল্টিখিনি মোকলাই দিয়াৰ ক্ষেত্ৰত কিমান বঞ্চিত কৰা হৈছে এই গোটেই কথাবোৰ যদি একেবাৰে নি মানে নিপানীকৈ যদি চালি জাৰি চোৱা যায় তেন্তে এই পাঁচ হাজাৰ কোটি টকাটো আচলতে আহ দিল্লীয়ে আলোচনা পন্থী যিসকল চুক্তি কৰিবলৈ গৈছিলে তেওঁলোকৰ মুখৰ ভিতৰত ভৰাই দিয়া একোটা লালিপে আমি পাতি আছিলোঁ আলফাৰ সংগ্ৰামখনৰ কথা আৰু আমাৰ সৈতে উপস্থিত আছে দিলীপ বৰা আমাৰ সৈতে উপস্থিত আছে হৰেশ্বৰ বৰ্মন আৰু অংকুৰ তামুলী ফুকন আৰু এওঁলোকৰ সৈতে আমি কথা পাতি আছিলোঁ আৰু এতিয়া আমি কথা পাতিব বিচাৰিছোঁ আলফাৰ মাজত কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰ আলোচনা পন্থী আলফা এলোকৰ মাজত যি ত্ৰিপাক্ষিক এই চুক্তিখন হৈছে এই চুক্তিখনক আচলতে অসমৰ ৰাইজে কেনেকৈ গ্ৰহণ কৰিছে বা আমাৰ সৈতে উপস্থিত থকা এই তিনিগৰাকী বিশেষ ব্যক্তিয়ে কেনেকৈ বিশ্লেষণ কৰিছে পোনপ্ৰথমে আমি যাব বিচাৰিছোঁ দিলীপ বৰাৰ কাষলৈ আপুনি কিভাৱে কেনেকৈ গ্ৰহণ কৰিছে আলফাৰ এই চুক্তিখনক মই আমি গোটেই আলোচনাখিনি কৰোঁতে আমি শুনি আছিলোঁ মই ভালকৈ আৰু মই তামুলী ফুকনৰ লগত একমত যে মোৰ কোনো এক্সপেক্টেশ্যনেই নাছিলে আচলতে যিদিনা অনুপ চেতিয়া ঘূৰি আহিছিলে ঘূৰি অহা নহয় তেওঁ যেতিয়া আলোচনা পন্থী দলৰ নেত নেতা হিচাপে ঘূৰি আহিছিলে তেওঁলোকৰ মোৰ চিনাকি আছে আগৰে পৰা তেখেতক মই কৈছিলোঁ যে কি পাবা তোমালোকে কি পাবা আপুনি কি পাব মই তেখেতক কৈছিলোঁ সেইদিনা তেখেতে এতিয়া পাহৰিছে নেকি মনত কেইবাবাৰো মই সন্মুখামুখি আলোচনাটো বহিছোঁ যে আপোনালোকে এটা ৰাজনৈতিক আন্দোলন কৰক যে ৰাজনৈতিক গোট হিচাপে আপোনালোকে নিজকে সংগঠিত কৰক কাৰণ আপোনালোকৰ যথেষ্ট ছাপোৰ্ট বেচ এতিয়াও আছে মই অলপ দেৰি আগতে কৈছিলোঁ যে আলফাই এটা সামাজিক মুভমেণ্ট কৰিছে যিটো আমাৰ তামুলী ফুকনে কৈছে সেই সামাজিক মুভমেণ্টৰ ফলত তেওঁলোকৰ আদৰ্শৰ প্ৰতি তেওঁলোকৰ লক্ষ্যৰ প্ৰতি বহুখিনি মানুহৰ কিন্তু সমৰ্থন থাকি গৈছে গতিকে তাৰে যদি গইনা লৈ পেলাই তেখেতসকলে এটা ৰাজনৈতিক দল হিচাপে ৰাজনৈতিক শক্তি হিচাপে যদি নিজক সংগঠিত কৰিবলৈ চেষ্টা কৰিলেহেঁতেন তেনেহ'লে আজিতকৈ ভাল ফল হ'লহেঁতেন কিন্তু তেখেতে মোক তেতিয়া ক'লে যে নহয় আমিতো আলোচনা পন্থী হৈ আহিছোঁ আলোচনা কৰিম বুলি আহিছোঁ গতিকে চৰকাৰক যেতিয়া আমি কথা দি আহিছোঁ তেতিয়াহ'লে আমি আজি গৈ পেলাই যদি ৰাজনৈতিক সংগ শক্তি হিচাপে সংগঠিত হ'বলৈ যাওঁ তেতিয়াতো আমাক চৰকাৰে এইটো কথা মানি নল'ব মই বোলো তেতিয়াহ'লে ইয়াতে ইতি বুলি ধৰিব পাৰিম তেতিয়াই মই কৈছিলোঁ যে আপোনালোকৰো ইতি ইয়াতে ভৱিষ্যতেও আপোনালোকে একো নিজক সংঘটিত কৰিব নোৱাৰিব কাৰণ এই এবাৰ সুযোগ গুচি যোৱাৰ পিছত দ্বিতীয় সুযোগ আৰু আমাৰ বৰ্মন ডাঙৰীয়াই যিধৰণে ক'লে যে আমাৰ গোটেই অসমীয়া সমাজখনক নেতৃত্ব দি আছে মধ্যবিত্ত উৎস বৰ্ণৰ মানুহখিনিয়ে নেতৃত্ব দি আছে আৰু সেই উৎস বৰ্ণৰ মানুহখিনি বেচিকেলি ভাৰতীয় হাৰেহি মজুৱে সেইকাৰণে তেখেতসকলে জনজাতীয়সকলৰ লগত কেতিয়াও মিলা নাই কেতিয়াও আপোনাৰ আমাৰ যিসকলক আমি আজি ন অসমীয়া বুলি আমাৰ হোমেন বৰগোঁহাই ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি সকলোৱে কৈছিলে সেইসকলৰ লগত আমি কোনোদিন মিলিব নোৱাৰিলোঁ তেওঁলোককো আমি নল'লোঁ কোনো জনজাতীয় জনগোষ্ঠীক আমি নিজৰ লগত সামৰি ল'ব নোৱাৰিলোঁ আদিবাসী যি চাহ সম্প্ৰদায় আছিলে তেওঁলোকক আমি আজি কিমান বছৰ ধৰি ডেৰশ বছৰ দুশ বছৰ হ'ল আমি তেওঁলোকক মিছা কথাই কৈ থাকিলোঁ মই মই এইবিলাক কথা ক'বলৈ লাজ নাপাওঁ মিছা কথাই কৈ থাকিলোঁ মই যোৰহাটৰ পৰা বিয়া কৰাইছোঁ মোৰ পাৰ্চ নিজৰ অভিজ্ঞতা আছে কি ধৰণে তেওঁলোকক বাগানবিলাকৰ ব্যৱহাৰ কৰা হয় মই নিজে দেখিছোঁ চাকৰিও কৰিছোঁ মই তেনেকুৱা ঠাইত গতিকে মোৰ যিটো ধাৰণা যে অসমীয়া মধ্যবিত্ত যি আলফাকে ধৰি আমাৰ সমস্ত মুভমেণ্ট ৰাজ্যভাষা আন্দোলন হওক মাধ্যম আন্দোলন হওক আমাৰ ৰিফাইনেৰীৰ পৰা আৰম্ভ কৰি যিমানবিলাক আমাৰ তেওঁলোকে নেতৃত্ব দিয়ে কিন্তু তেওঁলোকে এইখিনি মানুহক বিশ্বাসত কেতিয়াও লোৱা নাই আৰু যেতিয়ালৈকে অসমীয়া মধ্যবিত্তই এখেতসকলক নিজৰ বুলি নলয় যিটো সম্ভাৱনা অতি কম কোনোবাদিন যে ল'ব সেই সম্ভাৱনা মই কিন্তু কোনোদিন দেখা নাই গতিকে অসমীয়া মধ্যবিত্তই নেতৃত্ব দিয়া কোনো আন্দোলনেই সফল নহয় বুলি মই আজি আপোনালোকৰ ষ্টুডিঅ'ত বহি কৈ গৈছোঁ সেইটো কা আন্দোলনেই হওক বা যিয়ে আন্দোলনে হওক যেতিয়া আজি আজি কিয় অসমীয়া বিফল হ'ল মই আলফাৰ কথা কোৱা নাই কা হওক মাধ্যম আন্দোলন হওক বা আপোনাৰ ভাষাৰ আন্দোলন হওক কাৰণ বড়োসকলক আমি নল'লোঁ আমি কাৰ্বিসকলক নল'লোঁ আমি তেওঁলোকক আঁতৰাই ৰাখিলোঁ সদায় আমি চাহ সম্প্ৰদায়ক নল'লোঁ আজি চাহ সম্প্ৰদায়ৰ মানুহে হাৰে আহিব যে অসমীয়া হৈ গৈছিল তেওঁলোকে অসমীয়াৰ বাবে সেই বেলেগ ভাষাত পঢ়াই নাই সেই তেওঁলোকক আমি ছাত্ৰী কৰিবলৈ গৈ আছোঁ এতিয়া ছাত্ৰী ভাষাৰ ফালে তেওঁলোকক আমি ঠেলি দিছোঁ জোৰকৈ জোৰকৈ ঠেলি দিছোঁ বড়োসকলক আমি কেতিয়াবাই ঠেলি নিলোঁ মই যেতিয়া স্কুলত আছিলোঁ মোৰ ফুটবল টীমত মই গ'লকীপাৰ আছিলোঁ মোৰ যিজন ষ্টপাৰ বেক আছিল তেওঁ খাকলাৰী বুলি মোৰ বন্ধু আছিলে একে ক্লাছৰ গতিকে আমি সেই পৰিৱেশটো ৰাখিব নোৱাৰিলোঁ অসমত আমাৰ সেইটো পৰিৱেশ আমাৰ মাজুলীটো নহ'ল যিটো কাৰণে আজি খ্ৰীষ্ট ধৰ্মৰ মানুহ বেছি হৈছে তাত মাজুলীতো আমি শংকৰদেৱৰ আদৰ্শমতে চলিব নোৱাৰিলোঁ আজি অসমৰ অন্যান্য ঠাইত ব্ৰহ্মপুত্ৰৰ উপত্যকাত আমি চলিব নোৱাৰিলোঁ মোৰ সকলোকে দুখ লাগে যে চাহ জনজাতি মানুহখিনিক চাই পেলাই চাহ সম্প্ৰদায়ৰ মানুহখিনিক চাই তেওঁলোকে হাৰে সি মোৰযুৰে অসমৰ লগত মিলি যাব খুজিছিল আমি ক'লো কোনোবা দিনা ক'লো নে যে আহক আমি একেলগ হৈ যাওঁ ৰাখিলোঁ আমি আমি আজিও তেওঁলোকক ওলাই আহিব দিয়া নাই গতিকে মই ভাবোঁ যে আলফাই নহয় যিকোনো আন্দোলন অসমীয়া মধ্যবিত্তই নেতৃত্ব দিয়া আন্দোলন কোনোদিনেই অসমত ছাকচেছফুল নহয় তেওঁলোকে চলাই আছে নেকি তেওঁলোকে দুই এজন মাজে মাজে ক'ৰবাত ইটো সিটো ঘটনা কৰিছে তাৰ বাহিৰে মুভমেণ্ট বুলি যিটোক আমি বুজোঁ সেইটো ৰাজনৈতিক মুভমেণ্টেই হ'ব নহয় এইটো তাৰ লগত খালী ইয়াত সশস্ত্ৰ সশস্ত্ৰ ৰাজনৈতিক মুভমেণ্ট তেনেকুৱা এটা মুভমেণ্টটো অসমত চলা আমি দেখা নাই কোনোবা বিহাৰী মানুহ এজনক মাৰিব লাগে আমুকক মাৰিব লাগে মিয়া মানুহক মাৰিব লাগে এইবিলাক কিবা সশস্ত্ৰ ৰাজনৈতিক আন্দোলনৰ অংশ নেকি এইটোতো অংশ নহয় গতিকে মই নাভাবোঁ যে বৰুৱা ডাঙৰীয়াই কিবা এটা এতিয়া চলাই আছে আৰু ভৱিষ্যতেও কিবা এটা হ'ব তেখেতৰ সময় শেষ হৈছে বুলিয়েই মোৰ ধাৰণা যেনেকৈ ধৰক মই এসময়ত নিজে দিল্লীত যেতিয়া মই আছিলোঁ তেতিয়া আপোনাৰ তামিল ইলমৰ যিজন তামিল হেৰি এল টি টি যিজন চিফ প্ৰভাকৰণ তেখেতক মই নিজে পাইছোঁ গভমেণ্ট অৱ ইণ্ডিয়াৰ লগত আলোচনা কৰিবলৈ আহোঁতে মই এয়াৰপৰ্টত আছিলোঁ চিকিউৰিটি ইনচাৰ্জ হিচাপে তেখেতক আমি স্পেচিয়েল জেগাত নি পেলাই তাতে এটা লেণ্ডিং এৰিয়া থাকে এইবিলাক স্পেচিয়েল এৰিয়াত নি তেখেতসকলক আমি মানে আলোচনা বিলোচনাৰ কাৰণে আমি দেখিছিলোঁ অহা যোৱা কৰি থকা কিন্তু তেওঁলোকে যিটো আন্দোলন চলাইছিলে সেইটো আন্দোলন বিফল আজি হ'ব পাৰে কিন্তু তেওঁলোকে তামিল যিটো শ্ৰীলংকাৰ তামিল তেওঁলোকক ইনস্পায়াৰ কৰিব পাৰিছিলে সেই আন্দোলনে আৰু আজিও মই চিয়'ৰ নহয় যে শ্ৰীলংকাৰ তামিলে কিমান এচিমিৰেট কৰিছে এৰিয়াৰ লগত চিন্হালিবিলাকৰ লগত প্ৰভাকৰণৰ সেইখিনি কেপাচিটি আছিলে কিন্তু সেইটো লেভেলত মই তেতিয়া কিন্তু ভাবিছিলোঁ যে হয়তো এসময়ত আমাৰ পৰেশ বৰুৱা ডাঙৰীয়াক সেইটো লেভেললৈ আহিব পাৰিব কিন্তু তেখেতে আহিব নোৱাৰিলে আৰু এতিয়া আৰু সন্দী আন্দোলনৰ কথা তেখেতে এইটো আন্দোলন সৃষ্টি কৰিব নোৱাৰিলে বৰঞ্চন যিখিনি সৃষ্টি কৰিছিলে সেইখিনিও নোহোৱাহে হৈ গ'ল মই বিশেষ একো নাভাবোঁ তেখেতসকলৰ ভৱিষ্যত আছে বুলি নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ আমি হৰেশ্বৰ বৰ্মন ডাঙৰীয়া ওচৰলৈ যাবলৈ বিচাৰিছোঁ ভাবে এই শেহতীয়াকৈ স্বাক্ষৰিত হোৱা এই চুক্তিখন আৰু আলফা স্বাধীনৰ সংগ্ৰামখন হ'ব চাওক চুক্তি সম্পৰ্কে মোৰ নতুনকৈ ক'বলগীয়া একো নাই বৰা আৰু আমাৰ অংকুৰে যি কথা ক'লে সেইটোৰ লগত মই হাণ্ড্ৰেড পাৰ্চেণ্ট একমত আৰু মই ভাবোঁ যে এইটো অৱধাৰিত আছিল মই কৈছোঁৱেই যে ধৰি বান্ধিনী হোম মিনিষ্ট্ৰীয়ে হিমন্ত বিশ্ব শৰ্মাৰ সহযোগত তেওঁলোকক মানে চহী কৰাইছে আৰু যিখন কাগজত চহী কৰাইছে সেই সম্পৰ্কে ইতিমধ্যে সাধাৰণ মানুহে কৈ আছে যে এইটোৰ কাৰণেহে আলফা নেকি আৰু অনুপ চেতিয়াৰ মুখেদি ওলাইছে যে আচলতে তেওঁলোকে তেওঁ কি বুলি ভাবিলে গোটেই প্ৰক্ৰিয়াটো তো সেইকাৰণে এইটো এটা গ্ৰেট জিৰো যথাৰ্থভাৱেই কোৱা হৈছে যে এইটো আচলতে এই আগন্তুক লোকসভা নিৰ্বাচনৰ কাৰণে বিজেপিৰ এটা এটা পৰিপৰিকা তেওঁলোকৰ যিখন নিৰ্বাচনী ইস্তাহাৰ হ'ব তাত এটা কিজানি পৰিপৰিকা বনাব এইটো ভোট সংগ্ৰহৰ কাৰণে বা সিমানেই কিন্তু মই এটা কথা ক'ব লাগিব যে ব্যৰ্থতা এটা বেলেগ বস্তু নাইণ্টিন ফিফটি চেভেনত ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ কৰিছিল মণিৰাম দেৱানে অসমীয়া মধ্যবিত্ত শ্ৰেণীটোৰ তেওঁ আছিলে নেতা তেওঁ এজন উদীয়মান পুঁজিপতি হ'ব বিচাৰিছিলে তেওঁৰ প্ৰয়াস ব্যৰ্থ হ'ল তেওঁ ফাঁচীকাটো ওলমিল কিন্তু নাইনটিন ফিফটি সেভেন ফিফটি এইট কি কেস এইটিন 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 ফিফটি সেভেন এইটিন ফিফটি এইট নাইন সিক্সটি সিক্সটি ওয়ান সিক্সটি টুত ফুলুগুড়ি হাজার হাজার নগে কৃষকের ব্রিটিশর সৈন্যবাহিনীর যুদ্ধ করেছে বর্ধিত হাজনা নিদুলি তার বিশটা বছর পিছত আমার উত্তর কামরূপ গোটেই সমগ্ৰ মধ্য অসমত ৰাইজমেল হৈছে কৃষকসকল নিৰাশৰি কৃষক পাথৰু ঘাটত সাতকুৰিজন খেতিয়কে যুদ্ধ কৰি হিন্দু মুছলিম বড়ো অনান অনাবড়ো ট্ৰাইবেল নন ট্ৰাইবেল হাঁ এই আমাৰ ফুলুগুৰিৰ নেতৃত্বতে আছিল কৈবৰ্ত সম্প্ৰদায়ৰ মানুহবোৰ ফুলুগুৰি মানে কি কয় পাথৰু ঘাট শব্দটো আচলতে পাথৰু শ্বেখ নামৰ এজন মুছলিম মানুহৰ নামেৰে এই পাথৰু শ্বেখ আছিলে অন্যতম নেতা অসমীয়াৰ স্বাভিমান ৰক্ষা কৰি বৰ্ধিত খাজনা নিদিওঁ বুলি কৈ যুদ্ধ কৰিছে পাঁচজন মৰিছে দহজন মৰিছে কুৰিজন মৰিছে পিছুৱাই যোৱা নাই আগুৱাই গৈছে সাত কুৰিজন মানুহ মৰিছে হা এই দলিপূৰণ বুলি এটা আমাৰ দিশেশ্বৰ শৰ্মই এখন বৰ কাব্যিক ব্যঞ্জনা এটা তৈয়াৰ কৰিছে সেই আন্দোলন সম্পৰ্কত দলিপুৰণ দলি মানে আহিছে চপৰা দলি মানে দলিয়াই যুদ্ধ কৰে বা দলিপুৰাণ তো গতিকে মণিৰামৰ ব্যৰ্থ প্ৰয়াস কিন্তু সেই প্ৰয়াসৰ পিছত শেষ পৰ্যন্ত নাইণ্টিন ফৰ্টি টুত অসমত বৃহত্তম গণজাগৰণ হৈছে কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত য'ত চৈধ্য বছৰীয়া কদকলতা শ্বহীদ হৈছে য'ত মানে আমাৰ নিপীডিত নিগোষ্ঠীয় মানুহবিলাকেই আচলতে আগভাগ লৈছে তাত কোনো আপাৰ কাষ্ট কোনো ব্ৰাহ্মণ কায়স্থ বা কলিতা শ্বহীদ হোৱা নাই কিন্তু নাইণ্টিন ফৰ্টি টু কুইট ইণ্ডিয়া মুভমেণ্টত তো গতিকে কথাটো হৈছে যে ব্যৰ্থ হ'ব পাৰে কিন্তু সেই ব্যৰ্থতাৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী কৃতকাৰ্যতাবিলাক আহি যায় সফলতাবিলাক আহি যায় বিজয়বোৰ আহি যায় কিন্তু আলফাৰ ক্ষেত্ৰত সেইটো হৈ থকা নাই আলফাইতো খোলাখলি আত্ম উপগোপন কৰিছিল আৰু তাৰ মূল কাৰণটো হৈছে তেওঁলোকৰ গোটেই পলিটিকেল ইডিঅলজিকেল যি ফাউণ্ডেশ্যন তাত গুৰুতৰ গোলমাল আছে মই সেই কথাটোকে কৈছোঁ আৰু সেই কথাবোৰ মানে সময়ত উত্থাপিত হৈছিল তেতিয়া তেওঁলোকে আত্ম অনুসন্ধান কৰা হ'লে আজি এই বিপৰ্যয় নহয় হ আজি মানে ৰাইজৰ মাজত তেওঁলোকে আশ্ৰয় নলয় বিদেশত আশ্ৰয় লোৱা জনৰণ্য এৰি বন অণ্যত আশ্ৰয় বিচৰা তো গতিকে এইটো আচলতে এটা পৰিপূৰ্ণ জাতীয় আন্দোলনৰ আজিৰ পরিস্থিতি আজিতো সম্ভবই নয় আজি গ্লোবলি যদি পরিস্থিতি এই পরিস্থিতি এই ধরনের কিছু বন্দুকবাজি মানে বেশিদিন দিন মই একেবারে খোলাখুলি কলাকলিক দিব আর জাতীয়তাবাদী আন্দোলনেই হল বৃহত্তম গণ আন্দোলন তার জনগণের যদি পলিটিক্যাল তো যদি নিশ্চিত নকরে এই সংগঠনের রণনীতি আর রণকৌশলে তেনেহ'লে আচলতে তেওঁলোকৰ একাংশৰ মাত্ৰ স্বদেশ প্ৰেম থাকিলেই মই এতিয়াও কোৱা নাই যে পৰেশ বৰুৱাৰ স্বদেশ প্ৰেম নাই হা মই সেই কথা মই ক'বলৈ ৰাজি নহয় কিন্তু কেৱল স্বদেশ প্ৰেম আৰু কেৱল মানে সেই মানে কি কয় আত্মত্যাগ আৰু অস্ত্ৰৰ ওপৰত নিৰ্ভৰশীলতাৰে আচলতে আজিৰ তাৰিখত আৰু কোনো জাতীয় আন্দোলন টিকি থাকিব নোৱাৰে হা সেইটোতো আৰু হয়েই মানে এইটো এটা মুভমেণ্ট আপুনি যদি নাইণ্টি ছিক্স নাইণ্টি চেভেন এনেকুৱা সময়ত কথা ভাবে যেতিয়া তেতিয়া নাইণ্টি টুত হৈছিল নেকি এটা আলোচনা প্ৰথম সেইটো সময়ত যদি এইটো আলোচনা যদি হ'ল হয় তেতিয়া আমি কি পালোঁ হয় সেইটো তেতিয়া এটা পিছফালে গোটেই অসমখন আছে তাৰমানে গোটেই অসমৰ জনসাধাৰণে সেইটো সমৰ্থনত আছে সেই সেই মুভমেণ্টটোত এতিয়া তেওঁলোকৰ লগত কোনো নাই তেওঁলোক কিমান দহ কি কয় দুশ তিনিশ চাৰিশ মানুহৰ এটা সৰু এটা এটা গোট হাঁ তাৰ লগত জনসাধাৰণৰ সেই যিটো সম্পৰ্ক সেইটো নাই তেওঁলোক গতিকে তেওঁলোকৰ পৰা খুব মানে আশা কৰাটোৱেই ভুল আৰু তেওঁলোকে এইবিলাক স্পষ্টকৈ কৈছে আৰু অনুপ চেতিয়াই কিন্তু এটা বৰ ইণ্টাৰেষ্টিং কথা মই কথাটো ভাবি আছিলোঁ সেইটো হ'ল যে অসমখন কেনেকুৱা অৱস্থাত মানে কেনেকুৱা পৰ্যায়ত আমি একচুৱেলি আন্দোলনবোৰ কৰিবলগা হৈছিল যে এই এই চুক্তিখন আৰু অসম চুক্তিৰ মাজত এই দুয়োখনৰ মাজত বৰ বিশেষ একো পাৰ্থক্য নাই একেধৰণৰ চুক্তি কেনেকুৱা চুক্তি এই আই এম লাগে এই ৰাস্তা লাগে এই অমুক লাগে তমুক লাগে এই ধৰণৰ যিবোৰ বস্তু পেকেজবোৰ এতিয়া আজিৰ যিটো পৰিস্থিতি আমাৰ ধৰক আমাৰ ঘৰৰ সন্মুখৰ ৰাস্তাটো হোৱা নাই হা ৰাস্তাটো হোৱা নাই এইটো আমি জানো যে এইটো এইটো এটা ৰাষ্ট্ৰই আমাক কৰি দিবলগীয়া বেচিক ডিমাণ্ড সেইটোলৈ আমি সংগ্ৰাম কৰিবলৈ নাযাওঁ তাৰমানে হাঁ অসমখন ঊনৈছশ আশী চনৰ যিখন অসম আছিল সেইখনত সেই বেছিক ডিমাণ্ডটোৰ কাৰণেও সংগ্ৰাম কৰিব লাগে এই যে চুক্তিৰ যিটো মানে তাৰ থিয় কি কয় তাত্বিক হেৰিটো মানে তাত্ত্বিক যিটো ৰূপ তাত ইণ্ডিয়ান ষ্টেটে ভাৰত ৰাষ্ট্ৰ আমাক কৈছে যে ঠিক আছে তহঁতক এইবিলাক লাগে আমি এইবিলাক দিছোঁ ৰাস্তা দিছোঁ এইটো আই আই এম দিছোঁ আই আই টি দিছোঁ অঁ যি লাগে এইটো লয় এই যিটো এই যিটো ভাৰত ৰাষ্ট্ৰ আৰু অসমৰ সম্পৰ্ক যিটো বেচিক চিভিল কথা এটা তাৰমানে হাঁ যে এই ৰাস্তাটো বেয়া হৈছে ৰাস্তাটো বনাই দিওঁ হাঁ তই চৰ চৰকাৰে দুশ দুশ কোটি টকা ঠিক কৰিলে ৰাস্তাটো বনাই দিলে সেইটো সেইটো পৰ্যায়লৈ আমি এতিয়া আহিলোঁ এতিয়া আমি আমাৰ ৰাইজে এতিয়া নাভাবে যে এইটো কাৰণে গৈ আমি ক'ৰবাত ধাৰণা দিম অসমত আন্দোলন কৰিম তেল নিদিওঁ তেজ নিদিওঁ কি তেজ দিম তেল নিদিওঁ এই আন্দোলন কৰিম মানে তেলৰ ৰেভিনিউকেইটাও আমি নাপাইছিলোঁ নহয় সেইটো পৰ্যায় শেষ হ'ল কি এইটো মানে এই যিটো ছিষ্টেমত চুক্তিখন খুজিছে সেইটো মানে এক ধৰণৰ এটা আইৰণী এটা আছে ভাৰত ৰাষ্ট্ৰই এতিয়াও তেনেকেই কথাবোৰ ভাবে ভাৰত ৰাষ্ট্ৰই যিখিনি আমাক দিব লাগে সেইখিনি সিহঁতক কৈছে অঁ ঠিক আছে তহঁতক এই চুক্তি হিচাপত দি দিছোঁ যা হা গতিকে মানে অসমীয়া জাতীয়তাবাদৰ বা জাতীয়তাবাদী ৰাজনীতিৰ যিটো যিটো ডিমাণ্ডৰ প্ৰশ্ন তাৰমানে যে আমি একচুৱেলি কি বিচাৰোঁ সেই কথাটো সলনি কৰাৰ একেবাৰে সময় মানে হাঁ আমাক ন্যায় লাগে নে আমাক কি কয় ৰাস্তা ঘাট লগা নিচিনা একেবাৰে সৰু কথা লৈ পেলাই আমি ব্যস্ত থাকিম অঁ আইম লাগে নহয় নে সেই নহয় সেই অঁ নাই বিচাৰ নাই নাই এই বেচিক যিটো অঁ বেচিক যিটো ৰাইটছ ন্যায় ন্যায় মই মোৰ আত্ম মানে মই কি কৰিব বিচাৰোঁ সেইটো মোৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰ এই কথাবিলাক একচুৱেলি এই কথাবিলাক আমাক আলফাই শিকাইছিল বা আলফা মই এইটো কথা আকৌ কওঁ যে এইটো আলফাটো কেৱল মানে নব্বৈ দশকটো আলফাৰে দশক নহয় দেই সেইখিনি সময়ত চি পি আই এম এলৰ ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং কাম হৈছিল জাতীয়তাবাদী মাৰ্ক্সবাদী এনেকুৱা ধৰণৰ কিছুমান গ্ৰুপ ওলাইছিল যিবিলাকে খুব ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং এই ধৰণৰ কথাবোৰ কৈছিল আত্মনিয়ন্ত্ৰণৰ প্ৰশ্নটো তাৰমানে অলৰেডি আছেই আলফা হেতুকে স্বাধীনতাৰ প্ৰশ্ন কৰিলে আমাক কি লাগে আমাৰ অসমীয়া জাতীয়তাবাদৰ যিটো প্ৰাসংগিক প্ৰশ্ন আৰু এইটো যিটো সদায় থাকিব সেইটো হৈছে আমাৰ আত্মনিয়ন্ত্ৰণৰ প্ৰশ্নটো যে ধৰক আমাৰ আমাৰ নিজেই সিদ্ধান্ত ল'ব পৰা হেৰি অধিকাৰ সেই সম্পদৰ ওপৰত অধিকাৰ নিজৰ মানে ৰাজনৈতিক অধিকাৰটো কি ধৰণৰ হ'ব আমাৰ ধৰক লাহে লাহে আমাৰ মানুহ কমি আহিছে এটা ক'ৰবাত হেঁচা পৰিছে বহিৰাগত মানুহে আমাক হেৰি কৰি আছে এইটো এইবোৰতো বেছিক অস্তিত্বৰ প্ৰশ্ন এইবোৰ বাদ দি পেলাই জাতিটো কেনেকৈ থাকিব তো সেইকাৰণে আমাক এটা লাগে আত্মনিয়ন্ত্ৰণৰ অধিকাৰ আমি নিজে ডিচিশ্যন এটা লৈ যে ঠিক এইটো কৰিলে আমাৰ ভাল হ'ব হাঁ সেইটো অধিকাৰ আমাৰ হাতত নাই তো মই ভাবোঁ যে এই চুক্তিখনে আকৌ এবাৰ মানে সেই অধিকাৰৰ প্ৰশ্নটো আকৌ এবাৰ আমাৰ মানুহৰ মনলৈ ৰাখি থ'ব আৰু এটা প্ৰাসংগিক সময়ত আকৌ সেইটো প্ৰশ্ন প্ৰাসংগিক হৈ ওলাব এইটোৱেই আৰু ধন্যবাদ এটা বাক্য মই মাত্ৰ কৈছোঁ যে আৰ্টিকেল থ্ৰী ছেভেণ্টি ওৱান এ যিটো নাগালেণ্ডত প্ৰযোজ্য তাত বাহিৰৰ মানুহে পাৰ্মানেণ্টলি মাটি কিনিব নোৱাৰে তাৰ মাটি আৰু মাটিৰ তলৰ সকলো সম্পদ নগাসকলৰ সেইখিনি কথাও য'ত কোৱা নহ'ল এইটো কিবা এটা চুক্তি হ'ল নেকি এই প্ৰশ্নখিনি এতিয়া এই মুহূৰ্তত উত্থাপিত হৈছে প্ৰথম তেওঁলোকৰ দাবী সাৰ্বভৌমত্ব আছিল আৰু শেষত গৈ আই আই এম আই আৰ এইসমূহ দাবীলৈ তেওঁলোকে চুক্তি কৰি আহিল আৰু তাকে লৈ এতিয়া সমগ্ৰ ৰাজ্যচুৰি ভিন্ন প্ৰতিক্ৰিয়া আৰু এই চুক্তিখনে অসমক কিবা দিব পাৰিবনে নে এই চুক্তিখন কেৱল মাত্ৰ বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰ হৈ পৰিব চৌবিছৰ নিৰ্বাচনত বিজেপিয়ে নিজক প্ৰচাৰ কৰিবৰ বাবে অসমীয়া ভোটাৰসকলক আকৰ্ষিত কৰিবৰ বাবে আলফাক ব্যৱহাৰ কৰিলে নেকি সেই প্ৰশ্নও উত্তৰো পোৱা যাব মাত্ৰ অপেক্ষা সময়লৈ ধন্যবাদ আপোনালোকে চাই আছিল দী ক্ৰছ কাৰেণ্টৰ এই বিশেষ শ্ব' আৰু আজি আমাৰ সৈতে উপস্থিত থকা প্ৰতিগৰাকী ব্যক্তিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ লগে লগে আপোনালোকৰ সন্মুখৰ পৰা মই অৰিন্দম বুঢ়াগোঁহে বিদায় লৈছোঁ